নমস্কাৰ কংকৰিবা, মই শ্ৰী সঞ্জীৱ কুমাৰ দাস। আজি আমি টিউচন হবৰ এই এপিচডত লৈ আহিছো দশম শ্ৰেণীৰ দশম অধ্যায় বিত্তৰ পাৰ্ট নাম্বাৰ 4। ইতিমধ্যে আমি আগতে তিনিটা পাৰ্ট আলোচনা কৰিছো, আশা কৰোঁ তোমালোকে তিনিটা পাৰ্ট হয়তো চাইছা। যদি এতিয়াও চোৱা নাই, প্ৰথমতে সেই তিনিটা পাৰ্ট চাই ল'বা, কাৰণ আজিৰ পাৰ্টটো তেতিয়াহে বুজাত সুবিধা হ'ব বুলি মই ভাবোঁ। সেই পাৰ্টকেইটা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতো পাব বা ওপৰত থকা আই বাটনটো ক্লিক কৰিও পাব। অনুশীলনী 10.2 নাম্বাৰ 9, নাম্বাৰ 9 আহিছিল HSLC 2016 আহিছিল। ইয়াৰে ডায়েগ্ৰামটো তোমালোকক কিতাপত দিয়াই আছে, সেইকাৰণে মই আঁকি থৈ দিছোঁ। কি দিছে? অ' কেন্দ্ৰযুক্ত বৃত্তৰ এক্স ৱাই আৰু এক্স ডেচ ৱাই ডেচ দুডাল সমান্তৰাল স্পৰ্শ, অৰ্থাৎ অ' কেন্দ্ৰযুক্ত বৃত্তৰ এই এক্স ৱাই আৰু এক্স ডেচ ৱাই ডেচ দুডাল কি দিয়া আছে? আমাৰ সমান্তৰাল স্পৰ্শ, ঠিক আছে। এক্স ৱাই স্পৰ্শকে বৃত্তটোক ক্ৰমে পি বিন্দুত স্পৰ্শ কৰিছে আৰু এক্স ডেচ ৱাই ডেচে বৃত্তটোক কিউ বিন্দুত স্পৰ্শ কৰিছে, ঠিক আছে। আন এডাল স্পৰ্শক কি বিন্দুত টানিছোঁ? আমি চি বিন্দুত যদি আন এডাল স্পৰ্শক টানিছোঁ, সেই স্পৰ্শকডালে আগৰ যিডাল আমাৰ এক্স ৱাই আছিল এক্স ৱাইক এই স্পৰ্শকডালে এ বিন্দুত ছেদ কৰিছে আৰু এই এক্স ডেচ ৱাই ডেচক আমাৰ কি বিন্দুত ছেদ কৰিছে? বি বিন্দুত ছেদ কৰিছে। প্ৰমাণ কৰিব লাগে যে কি দেখাব লাগে? AOB ইকুৱেল টু 90 degrees, অৰ্থাৎ AOB ইকুৱেল টু 90 degrees প্ৰমাণ কৰিব লাগে, ঠিক আছে। বিশেষকৈ তোমালোকে লিখি ল'ব পাৰিবা কিতাপৰ পৰাই। ধৰা হ'ল অ' কেন্দ্ৰযুক্ত বৃত্তৰ এক্স ৱাই আৰু এক্স ডেচ ৱাই ডেচ দুডাল সমান্তৰাল স্পৰ্শ আৰু স্পৰ্শ বিন্দু চিত আন এডাল স্পৰ্শক ABয়ে এক্স ৱাই এত আৰু এক্স ডেচ ৱাই ডেচক বিত কাটে, প্ৰমাণ কৰিব লাগে যে কোণ AOB ইকুৱেল টু 90 degrees, ঠিক আছে। ইয়াৰ বাবে তোমালোকৰ এটা অংকন লাগিব। অংকনটো কি? অংকনটো কি? আমি অচিটো সংযোগ কৰি দিম। অচি সংযোগ কৰা হ'ল, ঠিক আছে। অচিটো আমি সংযোগ কৰি দিছোঁ। এতিয়া আহিছোঁ প্ৰমাণ। প্ৰমাণ প্ৰথমতে আমি এটা কাম কৰিম, এই ত্ৰিভুজ দুটা চোৱা, এই ত্ৰিভুজটো আৰু এই ত্ৰিভুজটো, ত্ৰিভুজ POA আৰু ত্ৰিভুজ AOCৰ পৰা, এই ত্ৰিভুজ POA আৰু AOC ত্ৰিভুজৰ পৰা কি কি পাওঁ চোৱা, লিখিব পাৰোঁ কি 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 লিখিব পাৰোঁ তাৰ পৰা? OP ইকুৱেল টু OC, ব্ৰেকেটত লিখিবা আৰ, কাৰণ OPটো OCৰ সমান হ'ব, এই দুটো সমান হ'ব, কাৰণ বৃত্তৰ ব্যাসাৰ্ধবিলাক সদায় সমান হয়, ঠিক আছে। এই দুটা আমাৰ সমান হ'ল। আকৌ এটা বস্তু লিখিব পাৰোঁ, আমি কি লিখিব পাৰোঁ? OA ইকুৱেল টু OA কিহৰ কাৰণে লিখিব পাৰোঁ? এইটো হ'ব আমাৰ উমৈহতীয়া বাহু, উমৈহতীয়া বাহু, ঠিক আছে। দুটা চৰ্ত হ'ল। আকৌ আন এটা চৰ্ত লিখিব পাৰোঁ, কি লিখিব পাৰোঁ? PA ইকুৱেল টু লিখিব পাৰোঁ AC, কিহৰ কাৰণে লিখিব পাৰোঁ? PA ইকুৱেল টু AC, মই আগতেও আলোচনা কৰিছোঁ যে বৃত্তৰ পয় বিন্দুৰ পৰা বৃত্তলৈ টনা স্পৰ্শবিলাকৰ দৈৰ্ঘ্য কি হয়? সদায় সমান হয়, ঠিক আছে। গতিকে PA ইকুৱেল টু AC, গতিকে আমি তিনিটা চৰ্ত পাই গ'লোঁ কি? ত্ৰিভুজ POA আৰু ত্ৰিভুজ AOCৰ পৰা কি কি পালোঁ আমি? OP ইকুৱেল টু OC পালোঁ, বৃত্তৰ ব্যাসাৰ্ধ OA ইকুৱেল টু OA উমৈহতীয়া বাহু, আৰু পালোঁ কি? PA ইকুৱেল টু AC, গতিকে আমি কি কৰিব পাৰোঁ তাৰ পৰা? ত্ৰিভুজ POA সৰ্বাংগ সম ত্ৰিভুজ AOC, বেগেটত চৰ্তটো কি হ'ব আমাৰ? SSS, অৰ্থাৎ বাহু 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 চিকাৰ্যমতে ত্ৰিভুজ এটা কি হ'ল আমাৰ? সৰ্বাংগম হ'ল, ঠিক আছে। সৰ্বাংগম হোৱাৰ পিছত আমি কি লিখিব পাৰোঁ তাৰ পৰা? লিখিব পাৰোঁ এটা বস্তু, লিখিব পাৰোঁ POA ইকুৱেল টু লিখিব পাৰোঁ AOC লিখিব পাৰোঁ, এই কোণ দুটা আমি সমান লিখিব পাৰোঁ, ঠিক আছে। কিহৰ কাৰণে সমান লিখিব পাৰোঁ? কাৰণ সৰ্বসম ত্ৰিভুজৰ কি হ'ব? এইটো অনুৰূপ বাহু হ'ব, গতিকে এইটো লিখিবা CP CD, ঠিক আছে। একেদৰে তোমালোকক এই দুটা ত্ৰিভুজ সৰ্বাংগ সম দেখুওৱা, তাৰ পৰা তোমালোকে কি লিখিব পাৰিবা? লিখিব পাৰিবা কি? BOC ইকুৱেল টু লিখিব পাৰিবা QOB,
বি একদরে কি লিখব পারো আমি বি ও সি ইকুয়াল টু লিখব পারো কিউ ও বি লিখব পারো কারণ যদি এইটা ত্রিভুজ আগৰ দৰে আমি সর্বাঙ্গ সম দেখাব পারো সর্বাঙ্গ সম দেখাই এই কোণ দুটো আমি সমান দেখাব মোৰ সুবিধাৰ কাৰণে বোৰ্ডখন মুচি লৈছোঁ এইটো আমি নাম্বাৰ ওৱান দিছিলোঁ আৰু এইটো নাম্বাৰ টু দিছিলোঁ ঠিক আছে আকৌ এটা বস্তু চোৱা এই পি অ' কিউডাল কি হৈছে এডাল ৰেখা হৈছে ঠিক আছে আকৌ পি অ' কিউ এডাল ৰেখা হৈ আছে ঠিক আছে আৰু এডাল ৰেখাত আমি কি কি জানো এডাল ৰেখাত সদায় 180 ডিগ্ৰী থাকে অৰ্থাৎ পি ও কিউ ইকুয়াল টু কিমান হ'ব আমাৰ 180 ডিগ্ৰী হ'ব কোণ পি ও কিউ ইকুৱেল টু কিমান হ'ব আমাৰ 180 ডিগ্ৰী হ'ব ঠিক আছে এই পি অ' কিউটো চোৱা এই চাৰিটা কোণত ভাগ হৈ আছে ঠিক আছে গতিকে তাৰ পৰা আমি কি লিখিব পাৰোঁ পি অ' কিউ মানে কিমান লিখিব পাৰোঁ কোণ পি অ' এ যোগ কোণ লিখিব পাৰোঁ এ অ' চি যোগ লিখিব পাৰোঁ বি অ' চি যোগ লিখিব পাৰোঁ কিউ ও বি ইকুয়াল টু কিমান লিখিব পাৰোঁ 180 ডিগ্ৰী লিখিব পাৰোঁ ঠিক আছে যিহেতু পি অ' কিউটো এই চাৰিওটা কোণৰ যোগফলৰ সমান গতিকে আমি এইটো লিখিব পাৰোঁ ঠিক আছে ইয়াৰ পৰা এটা বস্তু চোৱা পি অ' এ মানে কিমান লিখিব পাৰোঁ এ অ' চি লিখিব পাৰোঁ ঠিক আছে পি অ' এ ঠাইত আমি লিখিলোঁ এ অ' চি ওৱানৰ পৰা লিখিলোঁ এই এ অ' চিটো এ অ' চিয়ে থাকক ঠিক আছে বি অ' চিটো আমাৰ বি অ' চি থাকক ঠিক আছে কিউ অ' বি মানে কিমান লিখিব পাৰোঁ কিউ অ' বি মানে কিমান লিখিব পাৰোঁ বি অ' চি লিখিব পাৰোঁ ঠিক আছে ইকুৱেল টু কিমান হ'ব আমাৰ 180 ডিগ্ৰী হ'ব ঠিক আছে তোমালোকে বেকেটত লিখি দিবা ওৱান আৰু টুৰ পৰা পাওঁ ঠিক আছে জাষ্ট বেলেগ একো কৰা নাই পি অ' এ ঠাইত এ অ' চি লিখিছোঁ আৰু কিউ অ' বি ঠাইত আমি কি লিখিছোঁ বি অ' চি লিখিছোঁ ঠিক আছে এতিয়া চোৱা এ অ' চি দুটা আছে আৰু বি অ' চিও আমাৰ কেইটা আছে দুটা আছে গতিকে এইটো এটা বাহিৰত লিখি এনেকৈ লিখিব পাৰোঁ এ অ' চি যোগ বি অ' চি ইকুৱেল টু কিমান হ'ব আমাৰ 180 ডিগ্ৰী হ'ব ঠিক আছে এইটো আমি লিখিব পাৰোঁ এতিয়া চোৱা এই এ অ' চি যোগ বি অ' চি মানে কিমান লিখিব পাৰোঁ এ অ' চি যোগ বি অ' চি মানে আমি লিখিব পাৰোঁ এ অ' বি লিখিব পাৰোঁ গতিকে টু আইচ কিমান হ'ব আমাৰ এ অ' বি ইকুৱেল টু হ'ব আমাৰ 180 ডিগ্ৰী তাৰপৰা আমি কি লিখিব পাৰি এ অ' বি ইকুৱেল টু কিমান হ'ব আমাৰ এ অ' বি ইকুৱেল টু হ'ব আমাৰ 180 ডিগ্ৰী ডিভাইড বাই টু ইকুৱেল টু কিমান হ'ব আমাৰ 90 ডিগ্ৰী হ'ব ঠিক আছে এইটোৱে আমাক প্ৰমাণ কৰিব দিছিল এ অ' বি ইকুৱেল টু 90 ডিগ্ৰী দেখাব দিছিল আমি এ অ' বি ইকুৱেল টু 90 ডিগ্ৰী দেখালোঁ ঠিক আছে এতিয়া আহিছোঁ নাম্বাৰ টেন নাম্বাৰ টেনটো কি দিছে প্ৰমাণ কৰা যে বৃত্তৰ এটা বহিবিন্দুৰ পৰা টনা স্পৰ্শক দুডালৰ মাজৰ কোণটো স্পৰ্শবিন্দু দুটা সংযোগী ৰেখাখণ্ডৰ দ্বাৰা কেন্দ্ৰত সন্মুখকৈ উৎপন্ন কৰা কোণটোৰ সম্পূৰক ঠিক আছে আমিনো এইটো কেনেকৈ কৰিম প্ৰথমতে ইয়াৰে ডায়েগ্ৰামটো আঁকিবলৈ চেষ্টা কৰোঁ তেনেহ'লে এইটো বৃত্ত আঁকিলোঁ কেন্দ্ৰীয় বৃত্ত আঁকিলোঁ ঠিক আছে চাপ'জ এ পি বহিবিন্দুৰ পৰা পি এ আৰু পি বি দুডাল স্পৰ্শক ঠিক আছে পি এ লিখিলোঁ পি বি লিখিলোঁ ঠিক আছে এতিয়া আমি কি প্ৰমাণ কৰিব লাগে যদি এই অ' এ আৰু অ' বি যদি আমি সংযোগ কৰি দিওঁ তেতিয়াহ'লে আমি প্ৰশ্নটোৰ মতে কি প্ৰমাণ কৰিব লাগে এটা বহিবিন্দুৰ পৰা টনা স্পৰ্শক দুডালৰ মাজৰ কোণটো স্পৰ্শক দুডালৰ মাজৰ কোণটো কিমান পি এ পি বি ঠিক আছে আৰু কি দিছে স্পৰ্শবিন্দু দুটা সংযোগ দি ৰেখাখণ্ডৰ দ্বাৰা কেন্দ্ৰত সন্মুখ উৎপন্ন কৰা কোণ স্পৰ্শবিন্দু আৰু কেন্দ্ৰ সংযোগ কৰা ৰেখাখণ্ড এডাল হ'ল ঠিক আছে সিহঁতে কেন্দ্ৰত উৎপন্ন কৰা কোণ কোণটো এইটো গতিকে কি হ'ব যোগ এ অ' বি ইকুৱেল টু আমি কিমান দেখাব লাগে সম্পূৰক বুলি দিছে গতিকে ইকুৱেল টু আমি কিমান দেখাব লাগিব 180 ডিগ্ৰী দেখাব লাগিব ঠিক আছে বিশেষ সূত্ৰটো মই কৈ দিছোঁ তোমালোকে লিখি লোৱা ধৰা হ'ল অ' কেন্দ্ৰযুক্ত বৃত্তৰ পি বহিবিন্দুৰ পৰা পি এ আৰু পি বি দুডাল স্পৰ্শ প্ৰমাণ কৰিব লাগে যে কোণ এ পি বি
প্লাস কোণ এ ও বি ইকুয়াল টু কিমান দেখাব লাগে 180 ডিগ্রি দেখাব লাগে। ঠিক আছে, প্রমাণটো এতিয়া করবা। প্রমাণটো কেনেকে করিম চ, আমি কি জানো বৃত্তর স্পর্শক স্পর্শ বিন্দু টনা ব্যাসার্ধ কি হয় সদায় লম্ব হয়, গতিকে আমার এই কোণটো আর এই কোণটো কিমান হবো আমার 90 ডিগ্রি হবো। ইতিমধ্যে আমি আগতে আলোচনা করছো যেহেতু পি এ এডাল স্পর্শক আর স্পর্শ বিন্দুর আর কেন্দ্র সংযোগ করে দিলে আমি এডাল কি পাম ব্যাসার্ধ পাম, তাহলে এই কোণটো কিমান হবো আমার 90 ডিগ্রি হবো। আকো পি পি এডাল কি স্পর্শক ও বি ব্যাসার্ধ, গতিকে এই পি বি ও কিমান হবো আমার 90 ডিগ্রি হবো। তোমালোকে দেখি দিবা যে বৃত্ত এটার স্পর্শক স্পর্শ বিন্দু টনা ব্যাসার্ধ লম্ব, গতিকে আমি কি লিখিব পাৰো কোণ পি এ ও ইকুয়াল টু 90 ডিগ্রি, আর কি লিখিব পাৰো কোণ পি বি ও ইকুয়াল টু কিমান হব আমার 90 ডিগ্রি বুলি হব পাৰো। ঠিক আছে, এতিয়া এতিয়া আমি কি জানো যে এই পি এ ও বি এটা কি হয়েছে, এটা চতুর্ভুজ হয়েছে, চতুর্ভুজর কি হয় আমার 4টা কোণৰ যোগফল কিমান হয় 360 ডিগ্রি হয়। গতিকে আমি কি কব পাৰো কাৰ পৰা কব পাৰো গোটেইবিলাক কোণৰ চোৱা কি কব পাৰো এ পি বি এইটো কোণটো যোগ পি এ ও যোগ এইটো কোণটো এ ও বি যোগ এইটো কোণটো পি বি ও ইকুয়াল টু কিমান হব আমার 360 ডিগ্রি হব। ঠিক আছে, তারপর চা এ পি বি মানে কি কব পারি এ পি বি মানে এ পি বি থাকব পি এ ও মানে কি কব পারো 90 ডিগ্রি কব পারো 90 ডিগ্রি যোগ এ ও বি তো এ ও বি থাকব পি বি ও মানে কি কব পারো 90 ডিগ্রি কব পারো ইকুয়াল টু কিমান হব আমার 360 ডিগ্রি হব। ঠিক আছে, জাস্ট কি করছো পি এ ও আর পি বি ওর মানটো আমি বহাই দিছো। ঠিক আছে, ইয়ার কব পারো এ পি বি যোগ এ ও বি এই 90 90 কিমান হব আমার 180 ডিগ্রি হব ইকুয়াল টু হব আমার 360 ডিগ্রি। ঠিক আছে, জাস্ট এই দুটা আমি যোগ করে দিছো। ঠিক আছে, গতি তারপর কব পারো এ পি বি যোগ এ ও বি ইকুয়াল টু কিমান হব আমার 360 ডিগ্রি মাইনাস 180 ডিগ্রি ইকুয়াল টু কিমান হব আমার 180 ডিগ্রি হব। ঠিক আছে, এইটাই আমাক প্রমাণ করিব দিছে। এতিয়া আইছো নাম্বার 11, তো নাম্বার 11 তো আছিল এইচ এস এস সি 2015 আইছিল। এইটো কি প্রমাণ করে পড়ছে যে এটা বৃত্ত স্পর্শ করা সামান্তরিক এটা রম্বাস বলে দেখাব লাগে। প্রথমতে ইয়াৰে ডায়াগ্রামটো আঁকিবলৈ চেষ্টা করো। সাপোজ এটা বৃত্ত আঁকিলো যার কেন্দ্র সাপোজ ও কেন্দ্র বৃত্ত আঁকিলো, এটা সাপোজ ইয়াতে কি দিছে বৃত্ত এটা স্পর্শ করা সামান্তরিক, সামান্তরিকটো আমি কি দেখাব লাগে রম্বাস বলে দেখাব লাগে। মই ইয়াৰে নামকেইটা দিওঁ, সাপোজ পি কিউ আর এস সামান্তরিকে ও কেন্দ্র বৃত্ত ক্রমে এ বি সি আর ডি বিন্দুত স্পর্শ করেছে। প্রমাণ করব লাগে যে পি কিউ আর এস এটা কি দেখাব লাগে আমি রম্বাস বলে দেখাব লাগে। বিশেষত্বটো তোমালোকে লিখি লওয়া মই কৈ আছো, ধরা হল পি কিউ আর এস সামান্তরিকে ও কেন্দ্রীয় বৃত্ত ক্রমে এ বি সি আর ডি বিন্দুত স্পর্শ করেছে। প্রমাণ করব লাগে যে পি কিউ আর এস এটা রম্বাস। ঠিক আছে, প্রমাণটো আমি কেনেক করি, আমি জানো যে বৃত্ত এটার বহির্বিন্দুর পর বৃত্তলৈ টনা স্পর্শকবিলাকর দৈর্ঘ্য কি হয় সদায় সমান হয়। ঠিক আছে, আমি সাপোজ এই পি বহির্বিন্দুটো যদি ধরো তাহলে এই পি এ ইকুয়াল টু কিমান হব পি ডি হব। ঠিক আছে, কিউ তো ধরলে আমি বহির্বিন্দু ধরলে কি হব কিউ এ ইকুয়াল টু কিমান হব কিউ বি হব, যদি আর ধরো বহির্বিন্দু কিমান হব ডি আর ইকুয়াল টু কিমান হব সি আর হব, আর যদি এস ধরো কিমান হব আমার ডি এস ইকুয়াল টু কিমান হব সি এস হব। ঠিক আছে, ইয়াত লিখি দিবা যে আমি জানো যে বৃত্ত এটার বহির্বিন্দুর পর বৃত্তলৈ টনা স্পর্শকবিলাকর দৈর্ঘ্য কি হয় সদায় সমান হয়। ঠিক আছে, গতিকে আমি কি কি লিখিব পাৰো পি এ ইকুয়াল টু কিমান হব পি ডি হব,
ঠিক আছে, কিউ ধরলে আমি কি লিখব পারো? কিউ এ ইকুয়াল টু কিমান হব আমার? কিউ বি হব। ঠিক আছে, ইয়াত যদি ধরো আমি কি ধরে হব, এটা হলে সি আর ইকুয়াল টু কিমান হব আমার? বি আর হব। ঠিক আছে, এইটা ধরো আমি কিমান হব, তারপর আমার সি এস ইকুয়াল টু কিমান হব আমার? ডি এস হব। ঠিক আছে, এনেকুৱা প্ৰমাণ এটা আমি আগতে কৰিছোঁ। এইটো দিলোঁ ওৱান দিলোঁ, এইটো দিলোঁ টু দিলোঁ, এইটো দিলোঁ আমি থ্ৰী দিলোঁ, এইটো দিলোঁ আমি ফ'ৰ দিলোঁ। ঠিক আছে, কি কৰিম দিয়া, ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ যদি কৰোঁ তেতিয়াহ'লে আমাৰ কি হ'ব, ওৱান টু থ্ৰী আৰু ফ'ৰত লেফ্ট হেণ্ড চাইডবিলাক যোগ হ'ব আৰু ৰাইট হেণ্ড চাইডবিলাক যোগ হ'ব। গতিকে ইয়াৰ পৰা আমি কি লিখিব পাৰোঁ, পি এ যোগ কিউ এ যোগ সি আর যোগ সি এস ইকুয়াল টু হব আমার পি ডি যোগ কিউ বি যোগ বি আর যোগ হব আমার ডি এস। ঠিক আছে, ইয়াত এটা বস্তু চোৱা, পি এ যোগ কিউ এ মানে কিমান কব পাৰি? পি এ যোগ কিউ এ মানে কব পাৰো পি কিউ। ঠিক আছে, যোগ সি আর যোগ সি এস মানে কিমান কব পাৰো? সি আর যোগ সি এস মানে কব পাৰো আমি এ আর এস বা এস আর, যি কোৱা আর এস এ কৰো। ঠিক আছে, ইকুয়াল টু ইয়াত আমি অলপ মিলাই লওঁ, পি ডি যোগ পি ডি যোগ এই ডি এস টো আমি আগত লৈ আহিলোঁ। ঠিক আছে, আৰু কিউ বি যোগ বি আর কৰি ল'লোঁ। ঠিক আছে, ইয়াৰ পৰা কি লিখিব পাৰোঁ, পি ডি যোগ ডি এস মানে কিমান কৰিব পাৰোঁ? পি ডি যোগ ডি এস মানে কব পাৰোঁ আমি পি এস যোগ কিউ বি যোগ বি আর মানে কব পাৰোঁ, কিউ বি যোগ বি আর মানে কব পাৰোঁ কিউ আর। মোৰ সুবিধাৰ কাৰণে বোৰ্ডখন মুচিলোঁ। চাপোজ ইয়াতে আমি নাম্বাৰ ওৱান এটা দি দিলোঁ, আকৌ চোৱা কি দিছে, এই পি কিউ আর এস আমাক কি বুলি দিছিল, এটা সামান্তৰিক বুলি দিছিল। যিহেতু পি কিউ আর এস এটা সামান্তৰিক, সামান্তৰিক যদি হয় সামান্তৰিকৰ কি হয়, সদায় বিপৰীত বাহুবিলাক সদায় কি হয়, সমান হয়। অৰ্থাৎ আমি কি কি কব পাৰোঁ, পি কিউ ইকুৱেল টু কিমান হ'ব আমাৰ আৰ এছ, আৰু কিমান হ'ব আমাৰ কিউ আৰ ইকুৱেল টু কিমান হ'ব আমাৰ পি এছ। ঠিক আছে, যিহেতু সামান্তৰিকৈ বিপৰীত ইয়াত এটা নাম্বাৰ দিওঁ, চাপ'জ এইটো টু দিওঁ, এইটো আমি থ্ৰী দিলোঁ। ঠিক আছে, এতিয়া ওৱান ইমপ্লাইজ কৰিম, ওৱান ইমপ্লাইজ কৰিলে চোৱা, পি কিউটো আমি পি কিউৱে ৰাখিলোঁ, এই আৰ আৰ এছ মানে কিমান লিখিব পাৰোঁ, পি কিউ লিখিব পাৰোঁ। ঠিক আছে, টুৰ পৰা, আৰু পি এছটোত আমি পি এছ মানে কিমান লিখিব পাৰোঁ, কিউ আৰ লিখিব পাৰোঁ। ঠিক আছে, আৰু এই কিউ আৰটো কিউ আৰে থাকিল। ঠিক আছে, জাষ্ট বেলেগ কৰা নাই, আমি কৰিছোঁ কি, আৰ এছৰ ঠাইত পি কিউ বহাইছোঁ আৰু পি এছৰ ঠাইত কিউ আৰ বহাইছোঁ। ইয়াত লিখি দিবা টু থ্ৰীৰ পৰা। ঠিক আছে, ইয়াত চোৱা, পি কিউ আমাৰ কেইটা হ'ল, পি কিউ দুটা হ'ল। ঠিক আছে, আৰু কিউ আৰ কেইটা হ'ল আমাৰ, দুটা হ'ল। গতিকে টুটো কেঞ্চেল কৰি আমি কি পালোঁ, পি কিউ ইকুৱেল টু কিমান পালোঁ আমি, কিউ আৰ পালোঁ। ঠিক আছে, এইটো আমাৰ নাম্বাৰ ফ'ৰ দিয়া। ঠিক আছে, গতিকে টু থ্ৰী আৰু ফ'ৰৰ পৰা আমি কি পাওঁ চোৱা, টু থ্ৰী আৰু ফ'ৰৰ পৰা, টু থ্ৰী আৰু ফ'ৰৰ পৰা আমি কি কি পাওঁ চোৱা, পি কিউটো কাৰ সমান হৈছে, আৰ এছৰ সমান হৈছে, পি কিউটো কাৰ সমান হৈছে, কিউ আৰ সমান হৈছে, কিউ আৰটো আৰু কাৰ সমান হৈছে, পি এছৰ সমান হৈছে। মানে কি ক'ব পাৰোঁ, আমাৰ গোটেইবিলাক বাহু কি হৈ আছে, আমাৰ সমান হৈ আছে। গতিকে ক'ব পাৰোঁ পি কিউ ইকুৱেল টু কিউ আৰ ইকুৱেল টু আৰ এছ ইকুৱেল টু কিমান হ'ব আমাৰ পি এছ। ঠিক আছে, গতিকে চোৱা, যদি এটা সামান্তৰিকৰ, যিহেতু পি কিউ আৰ এছ এটা সামান্তৰিক দিয়া আছে, গতিকে সামান্তৰিকত যদি গোটেইবিলাক বাহু কি হয় সমান হয়, তেতিয়াহ'লে সামান্তৰিকটো কি হয়, সদায় আমাৰ ৰম্বাচ হয়। গতিকে কব পাৰোঁ পি কিউ আৰ এছ এটা ৰম্বাচ। ঠিক আছে, এইটোৱে আমাক প্ৰমাণ কৰিব খুজিছে। আজিৰ এই এপিছডৰ পৰা বৃত্ত চেপ্তাৰটো সামৰিছোঁ। তোমালোকৰ যদি কিবা ডাউট আছে আমাক সদায় কমেণ্টত জনাবা। ঠিক আছে, ইতিমধ্যে আমি বৃত্তৰ বাহিৰেও দ্বিঘাত সমীকৰণ, বহুপদ, স্থানাংক জ্যামিতি, ত্ৰিকোণমিতি, ত্ৰিকোণমিতিৰ কিছুমান প্ৰয়োগ আৰু সমান্তৰাল প্ৰগতি, এইটো আমি
এই টিউশন অপশ্যনটোতে দি দিছো। তোমালোকে আমার এই ভিডিওটোর ডেসক্রিপশনত গলেও পাবা বা আমার প্লেলিস্টত গলেও পাবা, ঠিক আছে, তোমালোকে চাব পারিবা। আর যদি এতিয়ালৈ আমার চ্যানেলটো সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করবা, লগতে লগ বন্ধুর মাজত যিমান পাৰা সিমান শেয়ার করবা, যাতে আমি উঠা পাও, উঠা পালে আমি আৰু নতুন নতুন ভিডিও তোমালোকৰ মাজলৈ আগবঢ়াব।